হাতিকে সাপ হাতি 12 বছর মজা করে নাকি আরে গলি করে সব আরে একলে পাইছ এফএল দি আইছিল আমি এটা ক্লাব আছে না কোন ক্লাব আছে ও ক্লাব আর কত আইছিল ठीक है सर चाइनीज फिल्म टाइप लगे पुराना इधर से आया सर তোমাক মই থিমটো কৰিম খুব ভাল লাগিছে দে আজি ইমান ধুনীয়া মানে নামৰূপ নহয় এয়া নামৰূপ হয় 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 আমি কৰিছো দেই শ্বুটিং কৰিছো কি বজাম বুলি ভাবিছা চোৱা চোৱা বৰ তোমাক এটা থিম দিছো এজন মানুহে এজনী ধুনীয়া ছোৱালীক খুব ভাল পায় ছোৱালীজনীৰ লগত সদায় ফোনত কথা পাতে কিন্তু কবলৈ সাহস হোৱা নাই যে মই তোমাক খুব ভাল পাওঁ তোমাক নিজৰ কৰিব বিচাৰিছোঁ এতিয়া সেই ছোৱালীগৰাকীৰ কাৰণে এজন বাঁহীবাদকে প্ৰকাশ কৰিব পাৰিব কিন্তু এজন যিজনে বাঁহী নবজায় তেখেতে প্ৰকাশ কৰিব নোৱাৰে কিন্তু তেখেতেতো তোমাৰ বাঁহীটো গিফ্ট কৰিব পাৰে হয়নে নাই তাৰমানে থিমটো হৈছে এজন মানুহে এজনী ধুনীয়া ছোৱালীক খুব ভাল পায় কিন্তু কেতিয়াও প্ৰকাশ কৰিব পৰা নাই কিন্তু ফোনত ৰাতিপুৱা গধূলি সদায় কথা পাতে দেই সেইটোৰ ওপৰত বুজোৱা আচ্ছা মই অলপ হিন্দী টাইপৰ বুজোৱা বুজোৱা হয় দেই বুঝা বুঝা ধন্যবাদ মই ভাবো ছোৱালীগৰাকীয়ে বুজি পাব তেওঁক যে মই ভাল পাওঁ দিনে ৰাতিয়ে ফোনত কথা পাতো আৰু আপোনালোকে কি বুলি কব বিচাৰে মই এগৰাকী ছোৱালীক ভাল পাওঁ মই কব নোৱাৰো তাৰমানে ভাল পাওঁ বুলি ফোনত ৰাতিপুৱা গধূলি কথা পাতো এতিয়া মই এইকাৰণে বাঁহীটো বজাইছো দাদাৰ হতুৱাই টিউনটো শুনাৰ পাছত ছাৰ হৈ যাব নেকি চব কাম দাদা হৈ যাব নেকি চব কাম হৈ যাব তাৰমানে কি এইটো দিব লাগিব নাই এই বাঁহী পিচটোৰ লগত আই লাভ ইউ তাৰমানে দুটা ৰব যে দিয়ে যে এটা ভাত খাওঁ এটা ভাত খোৱাৰ আগতে ভাইটি তুমি এইবোৰ নাই শুনা নহয় নুশুনিবা দেই এইবোৰ এইবোৰ আমি আমি পতা কথা কাণ কাণখন মনত কৰি ধৰিছিলা নহয় দেই অঁ হয় এইটো আচলতে আমি এটা হাইপথেটিকেল এটা থিম দেই আমি মানে এটা কল্পনা কৰিছো এনেই চিনেমাৰ থিম বুলি আৰু খুব ভাল লাগিলে তোমাৰ নামটো মই ক'লে ভাল নালাগিব মানে তুমি ক'লে ভাল পাব সকলো ধুনীয়া সংগীত শিল্পীক তোমাৰ নিজৰ পৰিচয়টো ধুনীয়াকৈ দিয়া
नमस्कार, मोर नाम श्री आकाश कुसुम बरगोहाँ, मैं नाहरकटिया सासनीर लरा। मैं बर्तमान एतिया बाही तो बजाय आसो आरो किमान की पारो ट्राई करि आसो। बहुत दुनिया, तुमी खूब भाल म्यूजिक प्रोड्यूसर हो, एतिया निजे गानो गाइसा, म्यूजिक प्रोडक्शन करिसा, एतिया सो जगा तो सो इमान दुनिया सो एफले सो इमान दुनिया जगा आमी बजाइसु, इमान दुनिया जगा तो बहुत दुनिया ने आपनल सकुले बहुत दुनिया रे, विशेष को अमर महा एतिया अमर महा अमर सकुले महा अमर रिकिदार कारणे महा किन्तु रिकिदार अमर महा रिकिदार कारणे हने ना भाई हाय बहुत धन्यवाद तुमक एहि दिबले मन जवाना, किन्तु तुमार जे शो आसे न शो आसे आको कोर आसे शो तो ना हगते आसे आपन लगे तात गले देखिबो ना इटि आमी जाउ तुमार कोट जनता भवन तात आसे रिकिदार तो देखिसे हाय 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 बिंदास आपन सब परिबो हने के कोबाल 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 हाय ठीक आसे रे बहुत धन्यवाद बहुत धन्यवाद गॉड ब्लेस यू गॉड ब्लेस।